Hello guys, moi ayang chinti apnalok khokolo lagya mori YouTube channel ti loi swagatam janaisu. Aji amar missing khokolor jatiya utkhop Aliya Ligang aru Aliya Ligang ore kichu drishyo apnalok dekha boloi moi loi goi asu aru mur logot ase babu ipine amar ekdom pro driver aru ipine pispale ase amar pegu aru eya bondhu amar mili pispale miliyan mili hi boli koi dia hi hi eta ami khokole ami goi asu eta ami goi asu kene bondhu So guys, our video to upload is Yes guys, bye gulu idea. Aliya Ligang. Aliya Ligang jam ami. Yes, bolok. মই আহি পালোহি তেজপুর আলিয়া লিগাং মানে মোৰ যেটো নেকি প্ৰিয় ঠাই তেজপুর তেজপুর আলিয়া লিগাং আহি পালোহি আৰু আপোনালোকক মই দেখুৱা মই তেজপুর আলিয়া লিগাং বলক আপোনালোকক মোৰ লগত তেজপুর আলিয়া লিগাং সাবলৈ বলক যাবনে আপোনালোকে বলক Hello guys, Ligangor Dina Khan Enekoye Amar Missing Dekha Gaburu Sokole Oinitomo Tale Tale Nach Gaan Kore Guys, Enekoye Amar Missing Manubur Niyom Kora Hoy Hei Niyomor Bikhoye Moi Okon Pisote Apnalokok Moi Janabo Bisarim Aru Bohut Dhuniyake Apnalokok Bujhaboloi Bisarisu Video Tu Sompurnope Chale Nichoy Apnaloke Bujhi Pabo মানে মই জানিব বিচাৰিছো যে আমাৰ মিছিং সকলৰ যেটো নেকি আমাৰ বুধবাৰ দিনটোত আমাৰ আলিয়া লিগাং উদযাপন কৰো আমি প্ৰতিটো ফাগুনৰ প্ৰথম বুধবাৰ সকলোৱে জানে আমাৰ অসমৰ সকলো মানুহে জানে যে ফাগুনৰ প্ৰথম বুধবাৰ কিন্তু সকলোৰে এটাই প্ৰশ্ন সদায় হয় যে প্ৰথম বুধবাৰ দিনটোতেই আমাৰ আলিয়া লিগাংটো উদযাপন কৰা হয় কিয় হয় সেইটো কথা মই জানিব বিচাৰিছো স্যার আগতে আসলেতে বেলেগ বেলেগ দিনত উদযাপন কৰিছিলে আলিয়া লিগাং কিন্তু 1955 চনত আমাৰ মিছিং বানে কিবাঙে মূল হেৰিটো আমি মিছিং ডিসাইড কৰিলে তেওঁলোকে সিদ্ধান্ত ল'লে যে বেলেগ বেলেগ পতাকে অমুক মিছিং ৰাইজে এদিনাই একেদিনাই আলিয়া লিগাং উদযাপন কৰিব আৰু বুধবাৰৰ দিনটো ফাগুনৰ প্ৰথম বুধবাৰৰ দিনটোতে উদযাপন কৰা হয় আলিয়া লিগাং আৰু বুধবাৰ দিনটো আমাৰ মিছিং হওক সমাজে এটা খুব ভাল দিন বুলি ভাবে লক্ষীৰ দিন বুলি ভাবে বিশ্বাসো কৰে আৰু সেইকাৰণে ফাগুন মাহৰ প্ৰথম বুধবাৰ আমাৰ আলিয়া লিগাং উদযাপন কৰি আৰু সেই উৎসৱৰ যোগেদিয়েই আমাৰ খেতি আৰম্ভ কৰা হয় আৰু বিশেষকৈ আহু খেতি আৰম্ভ কৰা হয় পৰিয়ালৰ মুৰব্বীগৰাকী আৰু তেখেতৰ পৰিয়াল পৰিবাৰ পথাৰলৈ যায় চিম্বলিকিন চিম্বলিকিন পথাৰলৈ গৈ গান পিঠা আৰম্ভ কৰে আৰু মিচিং ডেকা গাভৰুসকলে নাচ গান কৰে আৰু নাচ গানৰ যোগেদি অংগী ভংগীৰ যোগেদিয়ে তেওঁলোকে ৰাইজক জনায় যে খেতিৰ আৰম্ভণিৰ পৰা শেষলৈকে যিবিলাক কাম কৰে গোটেইবিলাক নাচৰ যোগেদি অংগী ভংগীৰ যোগেদি স্যার আৰু এটা কথা মই জানিব বিচাৰোঁ যে আমাৰ যিটো কি আমাৰ যিটো মিচিংসকলৰ যিটো আলি আয়ে লিগাং স্যার মানে বস্তুটো কি আলি মানে কি আয়ে মানে আৰু লিগাং সেইটো জানিব বিচাৰোঁ আলি মানে হৈছে মাটিৰ তলত পোৱা আলু আৰু আয়ে মানে কল আৰু আমি মাটিৰ তলতো ৰুওঁ আৰু যেতিয়া কল হয় খাওঁ গতিকে সেই গোটেইবিলাক চিম্বলে খেলি বিচাৰে যে আলি আয়ে লিগাং মানে আমাৰ খেতি আৰম্ভ খেতি আৰম্ভণি এই উৎসৱৰ যোগেদি কৰা স্যার আপোনালোক বহুত বহুত ধন্যবাদ থাকিলে আমাৰ কেমেৰা পাৰ্চন অভিজিৎ পেগু এইপিনে একদম ভাল ফটোগ্ৰাফাৰ হৈ আছে এইপিনে আৰু এইপিনে আমাৰ মিচিং তেজপুৰৰ ধুনীয়া ধুনীয়া ছোৱালীবোৰ এনেকুৱাই মানে ফটো তুলি আছে আৰু লগতে আমাৰ এয়া আমাৰ অভিজিৎ কুটুম তই কি কেতিয়াৰ পৰা এইবিলাক কাম ষ্টাৰ্ট কৰিলে হয় নেকি এইটো
বাইদেউ এইপিনে কিবা বিলাই আছে, বাইদেউ কি বিলাই আছে কৈ দিব নেকি? এতিয়া আমাৰ মিচিঙৰ এটা গান আছিলে আমাৰ মিচিং মানুহবোৰ এনেকৈ ধেমালিৰ মাজেদি আমাৰ ফূৰ্তিৰ মাজেদি আমাৰ অনুষ্ঠানবোৰ এনেকৈ আয়োজন কৰা হয় যিটো নেকি আমাৰ মিচিঙৰ মানে সকলোতকৈ ডাঙৰ ফেষ্টিভেল, সেইটো এনেকৈ আমাৰ এনেকৈ উদযাপন কৰোঁ আমি। আৰু গাইজ মই আপোনালোকক মই দেখাই যাম যিটো নেকি আমাৰ কেনেকৈ আমাৰ মিচিংসকলে উদযাপন কৰে গোটেই কথাবোৰ মই আপোনালোকক মই দেখাই যাম। চ' গাইজ আপোনালোকে যদি মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাব নাপাহৰিব। কেনে বন্ধু? মাটি দালি যিটো নেকি আমাৰ মিচিং ভাষাত কওঁ, এইটো আমি পেৰেড বুলি, আৰু ইয়াত গাহৰি মাংস, এইটো আৰু চাইমদ, আৰু ইয়াত এইটো কৰা পাতে দি বৰা চাউল আৰু জহা চাউল মিক্স কৰি কিনে ইয়াত পুৰা আপিন বনোৱা হৈছে, যিটো নেকি আমি সকলোৱে মিলি যেতিয়া নেকি আমাৰ ইয়াত ৰাতিপুৱা নিয়মবোৰ কৰা হয়, নিয়মবোৰ কৰাৰ পিছতে আমি এনেকৈ আমি পুৰা আপিনবোৰ আমি খাওঁ সকলোৱে মিলি। তাৰপিছতে আমি এইটো খাই তাৰপিছত নাচ গান কৰোঁ। সেইকাৰণে মই এতিয়া টেষ্ট গাইজ এতিয়া কৰতল কমল এতিয়া মদৰৰ বটলত টেষ্টটো কৰি চাওঁ। যদি আলি আলি গাঁৱত যদি পুৰা আপিন যদি আমি নাখাওঁ তেতিয়াহ'লে আদৰুৱা হৈ ৰ'ব। এই আমাৰ অভিজিত পেগু মোৰ এজন বহুত ধুনীয়া বন্ধু, পুৰণা বন্ধু, বহুত ধুনীয়া মই লগ পাইছোঁ আৰু বহুত ধুনীয়া মানে স্পৰ্টছৰ মানে প্লেয়াৰ হয়, মানে স্পৰ্টছ প্লেয়াৰ হয় মানে আমি যদি পৰাপংটো যদি এনেকৈ নাখাওঁ তেতিয়াহ'লে বেয়া লাগিব, হয়নে নহয়? হয় ইয়াত বহুত ভাল হয় আৰু এতিয়া কৰতল কমল মটৰৰ বটলৰ দৰ হয় আলি আলি গাম চবকে আলি আলি গাম। ত' আমি তেজপুৰ আজি বহুত দিনৰ মূৰত লগ পাইছোঁ। মই আপোনাক জানিব বিচাৰোঁ যে আমাৰ তেজপুৰৰ যিটো নেকি আমাৰ আপুনি আলি আলি গাঁও আহিছে, আমাৰ তেজপুৰৰ মানে আলি আলি গাঁৱৰ ওপৰত কিবা এটা মানে আপোনাৰ ওপৰত কিবা এটা জানিব বিচাৰোঁ। তেজপুৰ চহৰত আলি আলি গাঁও উৎসৱ হৈছে অনুষ্ঠিত হোৱা কম দিন হৈছে। আলি আলি গাঁও উৎসৱটো মিচিং জনগোষ্ঠী যেতিয়া সৃষ্টি হৈছিল তাৰপিছতে যে সমাজ গঠন হৈছিল, সমাজ গঠন হোৱাৰ পিছতেই আলি আলি গাঁও উৎসৱ মিচিং জনগোষ্ঠীৰ মানুহে বিভিন্ন ঠাইত পালন কৰি আহিছে। আৰু এই আলি আই লিগাং উৎসৱটো হৈছে যে শস্য ৰোপণ কৰিবৰ কাৰণে আজি প্ৰস্তুতি, এই প্ৰস্তুতি কৰোঁতেই মৰঙৰ পৰা নামি আহি যি সাজ সঁজুলি আছে হাল বাবৰ কাৰণে, পথাৰত নগাবৰ কাৰণে আৰু শস্য হাতত লৈ দলাত লৈ আহি পেলাই শস্য সিঁচি এই উৎসৱ পালন কৰে যাতে আজিৰ পৰা আমি পথাৰত শস্য ৰোপণ কৰিব পাৰোঁ। আর প্রার্থনা জানাই যে আমার যে শস্য রোপণ করিম সেই শস্য যাতে আমার মানে উৎপাদন বেশি হয়, দুর্যুক্ত হয়, এই কামনার এই আলি আলি গাঁও উৎসব। আর আলি আলি গাঁও এই উৎসবের জড়িত হয়ে আছে মিচিংসকলের সংস্কৃতি, বিভিন্ন গান নাচ এই গোটেখিনি আছে। ইয়ার গান, ইয়ার নাচ, ইয়ার সাজ পোশাক, ইয়ার
খাদ্য বিভিন্ন মানে সংস্কৃতিৰ মিহলি হৈ আছে আৰু এই আলি আলিং উৎসৱৰ জৰিয়তে মিচিংসকলৰ উৎসৱ আৰু মনস্কৃতি প্ৰকাশিত হয়। ঘুমৰাগ সমান পৰিৱেশন কৰিব তেজপুৰ মিচিং কেৱলৰ আমাৰ অতি নৰমৰ শিল্পীসকল ৰাভা ছাৰ আৰু কিছু আলি আলিঙৰ বিষয়ে মই জানিলোঁ। ধন্যবাদ ছাৰ। আমাৰ শিল্পী মই আপোনালোকক দেখুৱাম, এইটো হৈছে আমাৰ চাংঘৰ, যিটো নেকি চাংঘৰত আমাৰ মিচিং মানুহসকলে বসবাস কৰে। সেই চাংঘৰত আমাৰ মিচিঙৰ স্মৃতিবোৰ জড়িত হৈ আছে, একো একোটা স্মৃতি জড়িত হৈ আছে সেই চাংঘৰত। সেই চাংঘৰক আপোনালোকে সন্মান কৰিব। যেতিয়াই নেকি মিচিং ঘৰলৈ যাব তেতিয়াহ'লে কেতিয়াও এনেকুৱা জোতা যদি লগাই থাকে কেতিয়াও জোতা পিন্ধি নুঠিব, কাৰণ এইটো মিচিঙৰ আৱেগ। এই চাংঘৰেই হৈছে মিচিঙৰ আৱেগ। গাইছ, মই এতিয়া জোতা খুলি মই উঠিব আগবাঢ়িছোঁ। এতিয়া মই আহিছোঁ, এতিয়া মই চাংঘৰ উঠিছোঁ। এইটো আমাৰ মিচিঙৰ চাংঘৰ হয়, এনেকৈ চেকা হয়, যিটো নেকি আমাৰ পৰ আপং বুলি কয়। এই পৰ আপং এনেকৈ চেকা হয়, এইটো পৰ আপং। আৰু প্ৰতিটো মিচিং ঘৰত, যিসকল মিচিং ঘৰত আপোনালোকে যাব, সেইসকলৰ ঘৰত এনেকুৱা আপোনালোকে পাবই, যি আমাৰ মিচিঙৰ সেইটো হৈছে ট্ৰেডিশ্যনেল। আৰু সেই চাংঘৰ হৈছে মিচিঙৰ আৱেগ। আৰু আপোনালোকক মই বজাব বিচাৰোঁ, এইটো হৈছে পৰাপ, এইটোক কয় আমাৰ মিচিংসকলে পৰাপ। যিসকল মিচিং ঘৰ আছে, এইটো ট্ৰেডিশ্যনেল। ট্ৰেডিশ্যনেল মানুহে যিমানেই যি ঘৰ নবনাওক কিয়, মানুহে সেই পৰাপ ঘৰটো বনাবই, আৰু পৰাপ ঘৰটো বনাবই, মিচিংসকলে এইটো পৰাপ ঘৰটো বনাবই। আৰু এইটো তলত যিটো নেকি আছে, এইটো অকল মৰাম, ইয়াত মৰাম হয়, এইটো আমাৰ নিয়মটো কৰিব লগা হয়, যিটো নেকি আমাৰ যিমানখিনি আমাৰ মিচিঙৰ নিয়ম আছে, যিমানখিনি আমাৰ মিচিঙৰ কিছু নিয়ম আছে, যেনেকৈ ধৰক আপোনাৰ মিচিংসকলৰ থাকে আমাৰ যিকোনো আমাৰ পৰম্পৰা, আমাৰ নিয়ম থাকে, সেই নিয়মবোৰ মৰামতে আমাৰ বনোৱা হয়, যিটো নেকি আমাৰ অসমীয়াত আমাৰ বেলেগকৈ ক'ব পাৰে। অকণ আগতে আপোনালোকক মই দেখুৱাইছিলোঁ, এইটো হৈছে এইটো, যিটো নেকি আমাৰ অকণ আগতে আমাৰ খেতি কৰিছিলে, খেতি কৰা আমাৰ বস্তুবোৰ এনেকৈ মিচিঙৰ যোনটো নেকি চাংঘৰৰ বেক চাইডে বা আগ চাইডে তেনেকুৱা জেগা এটাত এনেকৈ সাঁচি ৰাখি দিয়া হয়। আৰু মই আপোনালোকক আকৌ এবাৰ কৈছোঁ, যিটো নেকি চাংঘৰ হৈছে মিচিংসকলৰ আৱেগ। আৰু এনেকৈয়ে চাংঘৰৰ যিটো নেকি আমাৰ চাংঘৰৰ বেক চাইড থাকে, এনেকৈ আমাৰ সজাই থোৱা হয় যিটো নেকি আমাৰ বস্তুবোৰ, যিটো নেকি হাল বোৱা হয়, কিবা কৰা হয়, খেতি কৰা বস্তুবোৰ। কাৰণ আমাৰ মিচিং মানুহবোৰ হৈছে আমাৰ খেতিৰ ওপৰত নিৰ্ভৰশীল আছিলোঁ, আমি খেতি কৰি আমি ডাঙৰ হোৱা মানুহ, আৰু আমি অসমৰ, আমি অসমীয়া। এয়া মোৰ মৰমৰ দাদা, মানে বহুত মানে ভাল আৰু বহুত মৰমীয়াল আৰু বহুত হেল্পফুল, বহুত ভাল হয়, বহুত ছাপৰ্টিভ দাদা হয়। আৰু দাদালৈ মই আলি আলিগাঙৰ শুভেচ্ছা জনালোঁ। অ'কে, থেংক ইউ। এতিয়া আমি যাব ওলালোগে। এতিয়া আমাৰ বিলি, আমাৰ এতিয়া পেগু, আমাৰ প্ৰ ড্ৰাইভাৰ পেগু বহি আছে, আৰু পেগুৰ লগত মই এতিয়া ইয়াত বহিম। এতিয়া মই আমি যাব ওলাইছোঁ। গাইজ, ফল' মি, কেনে বন্ধু, এক নম্বৰ। যদি আপোনালোকে যদি ভিডিঅ'টো ছাবস্ক্ৰাইব কৰা নাই, ভিডিঅ'টো নহয় চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাৰণ মই এনেকুৱা ভিডিঅ' দি থাকিম। চ' গাইজ, ফল' মি, ইয়ে ব'লক ব'লো, চলো ভিডিঅ', এই চলো পেগু, ক'ত যাওঁ আমি? আমাৰ প্ৰ ড্ৰাইভাৰ পেগু, ছোৱালীকেইটাক বাই বাই দি কিনে যাওঁ আৰু। বাই বাই, এয়া বাই বাই, বাই বাই, যাওঁ দেই, বাই বাই। এয়া ছোৱালীকেইটাক আমি বাই বাই দি কিনে আহিছোঁ আৰু। উপায়তো নাই, তাতো কথা পাতিবলৈ দম নাই, কাৰণ আমি হেণ্ডছম নহয় না বেলেগৰ নিচিনা। কেনে বন্ধু, এক নম্বৰ।